টুডে ইজ 29th August, দ্য নেশ্যনেল স্পোর্টস ডে। বিশ্ব ক্রীড়া দিবস উপলক্ষে ঐতিহ্যমণ্ডিত দৰং মহাবিদ্যালয়ত ৰাতিপুৱা 5:30 বজাত ৰান ফৰ দ্য প্লেনেট শীৰ্ষক নামেৰে এক সমজুৱা দৌৰ কাৰ্যসূচী দৰং মহাবিদ্যালয়ৰ IQAC, IIC, NSS আৰু NCC আৰু দৰং মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ যৌথ সহযোগত অনুষ্ঠিত কৰা হয়। এই কাৰ্যসূচী মুকলি কৰে দৰং মহাবিদ্যালয়ৰ উপাধ্যক্ষ ডক্টৰ ক্ষীৰেন্দ্ৰ হালৈচাৰে। দৰং মহাবিদ্যালয়ৰ পৰা পৰুৱা চাৰিআলি হৈ অনুষ্ঠিত হোৱা এই দৌৰৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে দৰং মহাবিদ্যালয়ৰ ছাত্ৰবাসৰ আৰু ছাত্ৰীনিবাসৰ আৱাসীসকলৰ লগতে NCC, NSSৰ সদস্যসকল, দৰং মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে দৰং মহাবিদ্যালয় বাণিজ্য বিভাগৰ অধ্যাপক ডক্টৰ মনোজ কুমাৰ হাজৰিকা, অধ্যাপিকা ডক্টৰ অৰ্পিতা শৰ্মা, ভূগোল বিজ্ঞান বিভাগৰ অধ্যাপক গোলাপ সোণোৱাল আৰু ডক্টৰ চৈতন্য হাজৰিকা, ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক মানৱ পাটগিৰি, বুৰঞ্জী বিভাগৰ অধ্যাপিকা ডক্টৰ শ্বেতা মহন্ত, অৰ্থনীতি বিভাগৰ অধ্যাপিকা সম্পূৰ্ণা খাউন, দৰ্শন বিভাগৰ অধ্যাপক কুলৰাম মিলি, মনোবিজ্ঞান বিভাগৰ অধ্যাপক সত্যদ্বীপ গোৱালা আৰু বড়ো বিভাগৰ অধ্যাপক জিন্দাও বসুমতাৰীয়ে। সামৰণি অনুষ্ঠানত বিশ্ব ক্ৰীড়া দিৱস উপলক্ষে ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি ভাষণ আগবঢ়াই IQAC সমন্বয়ক ডক্টৰ স্বপ্নালী কাকতিয়ে। ধন্যবাদ। Be a jewel among men, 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 be a jewel among men. উত্তর পড়িয়া রাইজর বুকুর আপন এই দরং কলেজ, এই দরং কলেজ জীবন গড়ার সপনত রূপ দিয়া আমার আপন এই দরং কলেজ, এই দরং কলেজ উত্তর পড়িয়া রাইজর বুকুর আপন এই দরং কলেজ, এই দরং কলেজ জীবন গড়ার সপনত রূপ দিয়া আমার আপন এই দরং কলেজ, এই দরং কলেজ শত শতজন আহে ঢাপলি মেলি জ্ঞান বৃক্ষৰ জেউতি বিচাৰি হাতুৰং কঢ়িয়াই হেঙুলি বেলিৰ উৰা মাৰে ডেউকা মেলি চৌদিশে ৰং ছটিয়াই যায়, চৌদিশে ৰং ছটিয়াই যায় অজ্ঞান এন্ধাৰ দূৰ কৰি আমার আপন এই দরং কলেজ, বুকুর আপন এই দরং কলেজ আমার আপন এই দরং কলেজ, বুকুর আপন এই দরং কলেজ বিংশ শতিকার চারি দশকত জ্যোতি প্রসাদর পকী ঘরত, সেই পকী ঘরত আসনি ললে মিলি সভা সদে কলেজ গড়ার মানসেরে, এই মানসেরে প্রাণ পাই উঠিছিল এই শহরত হংসবাহিনীর বিনার সুর, এই কলেজ, এই কলেজ চকুরি চারিজনে আরম্ভিলে ডুকি সাহাবৰ বঙলা ঘর, এই কলেজ, এই কলেজ উত্তর পড়িয়া রাইজর বুকুর আপন এই দরং কলেজ, এই দরং কলেজ। ন্যাশনাল স্পোর্টস ডে 2023 উপলক্ষে আজি দরং মহাবিদ্যালয়ের পৰা আৰম্ভ কৰা রান ফর দ্য প্লেনেটর বিষয়ে দুই আষাৰ কবৰ বাবে দৰং মহাবিদ্যালয় IQAC চেলৰ কোঅৰ্ডিনেটৰ মহোদয়াক অনুৰোধ জনাইছোঁ। সন্মানীয় সহকৰ্মীবৃন্দ আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল,
তোমালোক সকলোকে অভিনন্দন জনাইছোঁ আজি যিটো আমাৰ অনুষ্ঠান ৰান ফৰ দ্য প্লেনেট তোমালোকে খুব সফলভাৱে সম্পন্ন কৰিলা। আৰু তোমালোকে জানা আজি 29 আগষ্ট, আজি হ'ল নেশ্যনেল স্পৰ্টছ ডে। আমাৰ জীৱনত খেল ধেমালিৰ কিমান প্ৰয়োজনীয়তা আছে সেই সম্পৰ্কে তোমালোকে মই নতুনকৈ ক'ব নালাগে। খুব সৰুকালৰ পৰাই স্কুলত এই বিষয়ে শিক্ষা দিয়া হয়, খেল ধেমালিয়ে তোমালোকক শাৰীৰিকভাৱে মানসিকভাৱে সুস্থ আৰু সবল কৰি ৰাখিব। পঢ়া শুনাৰ লগতে খেল ধেমালিও আমাৰ বাবে খুব প্ৰয়োজন। খেল ধেমালি কৰিলে সময় অপব্যয় হৈছে বুলি মুঠেও নাভাবিবা। দৈনিক জীৱনৰ পৰা আমি যদি 1 ঘণ্টাও খেল ধেমালিৰ কাৰণে বিনিয়োগ কৰিব পাৰোঁ তেনেহ'লে আমি স্বাস্থ্যৱান হোৱাৰ লগতে দেশখনকো আমি প্ৰগতিৰ পথত আগুৱাই নিবলৈ সক্ষম হ'ম। কাৰণ এইকাৰণেই যে এজন সুস্থ সবল ব্যক্তিয়েহে সকলো দিশৰ পৰা সমাজলৈ অৰিহণা যোগাব পাৰে। সেইকাৰণে পঢ়া শুনাৰ লগতে খেল ধেমালি বিভিন্ন তোমালোকৰ প্ৰিয় যিবোৰ খেল তোমালোকে নিজে যিটো খেলি ভাল পোৱা সেইটোকে খেলিবা, সদায় অকণমান শাৰীৰিক ব্যায়াম কৰিবা আৰু যি যোগ প্ৰাণায়াম এইবোৰতো আছে সেইবোৰ কৰি তোমালোকে নিজকে সুস্থ কৰি ৰাখিবা বুলি মই আশা কৰিছোঁ। আৰু ভৱিষ্যতেও তোমালোকৰ পৰা মই এনেদৰেই সঁহাৰি পাম বুলি আশা কৰিছোঁ। সকলোকে ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ বাইদেউ।